লক্ষীমপুৰ নগৰত ই ৰিক্সাৰ দৌৰাত্ম দীৰ্ঘদিনীয়া আৰু ই ৰিক্সাৰ দৌৰাত্মত ইতিমধ্যে নগৰৰ পদ্যীসকল পথাচাৰী তেওঁলোক দীৰ্ঘদিনে অতিষ্ঠ হৈ আহিছে। ইয়াৰ পৰা বাদ পৰা নাই খুদ যান বাহন নিয়ন্ত্ৰণৰ দায়িত্বত থকা আৰক্ষী বাদ পৰা নাই, সাধাৰণ লোকো বাদ পৰা নাই। কেতিয়াবা দুৰ্ঘটনাত ই ৰিক্সাই দুৰ্ঘটনাত পতিত কৰাই বহু লোকৰ লক্ষীমপুৰ নগৰখনত প্ৰাণ হানি হৈছে, বহু লোকৰ সেয়া উদাহৰণো আছে। আৰু শেহতীয়াকৈ লক্ষীমপুৰ জিলাৰ এজন আৰক্ষীক ইতিমধ্যে ই ৰিক্সাই চোঁচৰাই নি দুৰ্ঘটনাত পতিত কৰা ঘটনাই তোলপাৰ লগাইছে ছ'চিয়েল মিডিয়া। আৰু তাৰ পিছত অন্ততঃ এইবাৰ এতিয়াৰ পৰা আৰু ই ৰিক্সাই যধে মধে য'তে ত'তে পাৰ্কিং কৰিব নোৱাৰিব, য'তে ত'তে ই ৰিক্সা চলাব নোৱাৰিব। তাৰ কাৰণে লক্ষীমপুৰ পৌৰসভা, লক্ষীমপুৰ জিলা যান বাহন নিয়ন্ত্ৰণত থকা বিষয়াবৰ্গ আৰু আৰক্ষীয়ে ইতিমধ্যে ই ৰিক্সাৰ কাৰণে কেতবোৰ নীতি নিয়ম প্ৰস্তুত কৰিছে। আৰু এতিয়াৰ পৰা অন্ততঃ সকাহ পোৱাৰ আশা কৰিব পাৰি যে ই ৰিক্সাৰ দৌৰাত্মৰ পৰা সকলোখিনি মই জানিবলৈ যত্ন কৰিম। লক্ষীমপুৰ পৌৰসভাৰ পৌৰপতি মোৰ লগত উপস্থিত আছে, তেখেতৰ মুখেৰে সকলোখিনি জানিবলৈ যত্ন কৰিম। বাইদেউ, কেনেকুৱা ধৰণৰ নিয়ম নীতি উলিয়াইছে নতুনকৈ? হয়, আমাৰ কালি দ্বিতীয় অফিচ আৰু প্লাছ আমি আলোচনা কৰিলোঁ যে আমি দেখিছোঁ টাউনখনত মানে বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে ই ৰিক্সাৰ কাৰণে। গতিকে আমি এটা তেওঁলোকৰ লগত এটা সুন্দৰ মানে ৰাইজে যাতে যাতায়াতৰ ব্যৱস্থা কৰিব পাৰে তাৰ কাৰণে আমি এটা আলোচনা কৰিলোঁ। আলোচনাত আমি সিদ্ধান্ত ল'লোঁ যে যিবিলাক ই ৰিক্সা মানে হেৰি হোৱা নাই, ৰেজিষ্ট্ৰেশ্যন হোৱা নাই, তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন কৰাটো কম্পালচৰি হ'বই লাগিব। আৰু বিশেষকৈ যিবিলাক ড্ৰাইভাৰ চলায় তেওঁলোকৰ ড্ৰাইভিং লাইচেন্স নাথাকে। একেবাৰে আমি দেখিছোঁ একদম সৰু সৰু পৰ্যায়ত 14-15 বছৰীয়া এনেকুৱা ল'ৰা ছোৱালীবিলাকে আমি ৰিক্সা চলোৱা দেখিছোঁ। সেইবিলাকৰ যাতে ড্ৰাইভিং লাইচেন্স থাকে তাৰ ওপৰত আমি এটা গুৰুত্ব আৰোপ কৰিছোঁ। আৰু বিশেষকৈ আমি টাউনৰ যিটো আমাৰ নেশ্যনেল হাইৱে, সেই হাইৱেটোত দেখিছোঁ মানে গাড়ীবিলাক বহুত জাম হৈ যায়, নিৰ্দিষ্ট সময়ত পাবলগীয়া সময়ত আমি নাপাওঁগৈ। সেইটো কাৰণে আমি কি কৰিলোঁ, ৰিক্সা আমাৰ যিটো আমাৰ ক্লক টাৱাৰ আছে 7 নং ৱাৰ্ডত যিটো ক্লক টাৱাৰ আছে, সেই ক্লক টাৱাৰটোৰ পৰা আমি টাউন মালপানী চাৰিআলি পাৰ হৈ আমাৰ শনি মন্দিৰ যিটো আছে সেই শনি মন্দিৰলৈকে আমি এইটো বন্ধ কৰি দিয়া হৈছে পথটো। আৰু আমাৰ যিটো লীলাবাৰী পথটো আহি যিটো আমাৰ চেলফি পইণ্ট মানে চাৰ্কুট হাউচৰ ফ্ৰণ্টত যিটো আছে ডি চি অফিচলৈ অহা, সেইডোখৰলৈকে আমি বন্ধ কৰিছোঁ। আৰু তাৰপৰা চাৰ্কুট হাউচৰ ফ্ৰণ্টেদি গৈ আমি বাপুজী স্কুললৈকে বন্ধ কৰিছোঁ। তাৰপিছত কৰিছোঁ আমি আমাৰ যিটো মিলন নগৰ চাৰিআলি, এইটো মানে কালী মন্দিৰলৈ যায় যিটো ডিকে ৰোডেই হ'ব চাগে, এই ষ্টেট বেংকৰ যিটো হেৰি চাৰিআলি, সেইটোতে মানে আমি সেইটো তাত এটা নো এণ্ট্ৰি দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু ইফালে আমি যিটো হেৰি কে বি ৰোডত আছে হীৰা হাউচ যিটো আছে তাৰ ওচৰতো আমি এটা নো এণ্ট্ৰি দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু মানে তাত কি হ'ল, হীৰা হাউচৰ ফ্ৰণ্টত মানে বকুল পথ, যিটো বকুল পথ আছে তাত আমি নো এণ্ট্ৰি দিয়াৰ সিদ্ধান্ত কৰিছোঁ। তাৰপিছত এছ কে এজেঞ্চি তিনিআলিত আমি নো এণ্ট্ৰি দিয়াৰ ব্যৱস্থা কৰিছোঁ। বিশেষকৈ আমি ৰাস্তাকেইটা এইখিনি ক্ষেত্ৰতে আমি সিদ্ধান্ত লৈছোঁ। আৰু ই ৰিক্সাৰ মানে যিসকল সৰু সৰু বয়সৰ ল'ৰা ছোৱালী আছে চলাইছে, তেওঁলোকক আমি এইটো নিষিদ্ধ কৰাৰ সিদ্ধান্ত কৰিছোঁ। আৰু লাইচেঞ্চো এইটো মই আগতে কৈ গৈছোঁ। আৰু ইয়াৰ উপৰি লাগিব, কম্পালচৰি লাগিবই। আৰু এনেকুৱা সিদ্ধান্ত কৰা হৈছে নেকি যে গৰাকীয়েহে ই ৰিক্সা চলাব পাৰিব? এতিয়া আমি সেইটো এটা কথা গম পাইছোঁ যে ই ৰিক্সাটো এতিয়া ব্যৱসায় হোৱা আগতে হৈ গৈছে। এজন গ্ৰাহকে মানে তেওঁ এখন ৰিক্সা থকাৰ উপৰিও 4-5খন ৰিক্সা কিনিছে, কিনি পেলাইনি তেওঁ সেইটো বিজনেছৰ ছিষ্টেমত গুচি গৈছে। গতিকে আমি এইটো এজন গ্ৰাহকে এখনহে ল'ব পাৰিব, মানে তেওঁ 5খন লৈ মানে সেইটো তেওঁ বিজনেছ কৰিব নোৱাৰিব, এইটো আমি সিদ্ধান্ত লৈছোঁ। আৰু এনেকৈ আৰু ধৰক ৰিক্সাৰ যিখন ফ্ৰণ্টৰ যিটো লাইট থাকিব সেইটো লাইট থাকিব লাগিব, আৰু বেকৰ যিটো লাইট আছে সেইটো লাইট কম্পালচৰি লাগিবই। আৰু প্লাছ আমি যিটো লেফ্ট ছাইডে যিটো মানে মানুহ উঠা নমা যিটো লেফ্ট ছাইডে কৰে সেইটো আমি লেফ্ট ছাইডে কৰিম, ৰাইট ছাইডেটো টোটেলি বন্ধ কৰিম, উঠিব নোৱাৰিম। বিশেষকৈ ৰাস্তাত তেওঁলোকে যেতিয়া তেতিয়া মন যায় মানে তেনেকৈ ৰখাই দিয়ে, মানে হেৰিয়াৰ কাৰণে তেওঁলোকে ৰখাই দিয়ে, তেতিয়া মানে কি হয় সোঁ ছাইডে নামি দিলে ৰাস্তা হয়তো কেতিয়াবা তেনেকুৱা ঘটনা হৈছে ঘটিছে, সেইটো কাৰণে আমি এইখিনি সিদ্ধান্তকে আমি লৈছোঁ। আৰু এনেকুৱা হ'ল নেকি বাইদেউ যে কিছুদিনৰ পূৰ্বৰে যে লক্ষীমপুৰত দেখা পোৱা যায় নগৰখন চাই যথেষ্ট পৰিমাণৰ ই ৰিক্সা আছে, অত্যাধিক ই ৰিক্সাৰ অনুজ্ঞাপত্ৰ দিয়া হ'ল নেকি ইয়াত চলাচল কৰিবৰ কাৰণে? তেনেকুৱা আমি দেখিছোঁ, এতিয়া আমাৰ লক্ষীমপুৰতে প্ৰায় 500 ওপৰত আছে, গতিকে 500 ওপৰত ই ৰিক্সা যে হৈ আছে সেইটো কাৰণেতো আমাৰ যানজঁটৰ সৃষ্টি হৈছে ন। গতিকে আমি এতিয়া সেইটোকে সিদ্ধান্ত লোৱা হৈছে যে এজন ব্যক্তিয়ে এখনহে ল'ব পাৰিব, মানে 4-5খন লৈ তেওঁ যাতে বিজনেছ কৰিব নোৱাৰিব সেইটো সিদ্ধান্ত লোৱা হয়। সদ্যহতে এতিয়া আমি এইখিনিকে কৰিছোঁ আৰু চাওঁ আৰু কি কৰিব পাৰোঁ। এয়া আছিল লক্ষীমপুৰ পৌৰসভাৰ পৌৰপতি নিবেদিতা দত্ত। ইতিমধ্যে ক'লে যে এতিয়াৰ পৰা
আৰু লক্ষীমপুৰ নগৰত অন্ততঃ এজন লোকে কেইবাখনো ই ৰিক্সা কিনি ব্যৱসায়ীৰ ৰূপত বিভিন্নজনৰ হাতত বিশেষকৈ অনভিজ্ঞজনৰ হাতত তুলি দিব নোৱাৰিব। যি ই ৰিক্সা চলাব তেওঁৰ লাইচেঞ্চ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব আৰু তেনেকুৱা ধৰণৰ ইতিমধ্যে যথেষ্টখিনি নিয়ম নীতি ধাৰ্য কৰি দিছে পৌৰসভাৰ তৰফৰ পৰা। কিন্তু ডাঙৰ কথা এইটোৱে যে এতিয়ালৈকে কিন্তু এই নিয়ম নীতিখিনি দিয়ালৈকে লক্ষীমপুৰ নগৰখনত 500তকৈও অধিক ই ৰিক্সা চলাচল কৰিবৰ কাৰণে অনুজ্ঞাপত্ৰ দিয়া হ'ল বা অনুমতি দিয়া হ'ল। সেইখিনিয়ে ই ৰিক্সাই কিন্তু যথেষ্ট যানজঁটৰ সৃষ্টি কৰিছে। আৰু তাতোতকৈ ডাঙৰ কথা এটা কওঁ আমাৰ দৰ্শকসকলক যে লক্ষীমপুৰ জিলাখনত সৰ্বমুঠ 3,500খনকৈ ই ৰিক্সা আছে ঢকুৱাখানাৰ পৰা নাৰায়ণপুৰলৈকে। অত্যাধিক ই ৰিক্সা চলাচল কৰাৰ কাৰণে পথসমূহত যানজঁটৰ নিতান্তই সৃষ্টি হৈছে আৰু পৰৱৰ্তী সময়ত আমি মন কৰিম কেনেকৈ এনেকুৱা ধৰণৰ যিখিনি নীতি নিৰ্দেশনা সেইখিনি ই ৰিক্সাসমূহক নিয়ন্ত্ৰণলৈ আনিব পাৰে।